Hey everyone, আপোনালোকে যেতিয়া আইব্ৰাও পেন্সিল বা পাউডাৰ দি আইব্ৰাও আঁকে তেতিয়া চাগে নিশ্চয় বিচাৰে যে আপোনাৰ আইব্ৰাওখিনি ঘন আৰু ডাঠ দেখাওক কিন্তু আৰ্টিফিচিয়েল নেদেখাওক সেইকাৰণে আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম যে কেনেকৈ ঠিক কিন্তু নেচাৰেল লুকিং আইব্ৰাও আঁকিব পাৰি আৰু কেনেকৈ আইব্ৰাওৰ শেপটো গোটেই দিনটোৰ কাৰণে মেইনটেইন কৰিব পাৰি আইব্ৰাও আঁকাৰ পিছত এনেকৈ ধুনীয়া দেখাবৰ কাৰণে প্ৰথমে আপুনি আইব্ৰাওৰ আননেচেসাৰী হেয়াৰখিনি অঁতৰাই ল'ব লাগিব আপুনি হয়তো প্লাক কৰে বা থ্ৰেডিং কৰে কিন্তু মই আপোনাক দেখুৱাম মই কেনেকৈ আইব্ৰাওৰ আননেচেসাৰী হেয়াৰখিনি অঁতৰাও ফাৰ্ষ্ট মই টুইজাৰ এডাল লওঁ আৰু আইব্ৰাওৰ দীঘল আৰু থিক হেয়াৰ যোনবোৰ আইব্ৰাওৰ শেপৰ বাহিৰত গজিছে সেইখিনি মই টুইজাৰ দি অঁতৰাই লওঁ এতিয়া আইব্ৰাওৰ ওপৰে তলে কিছুমান খুব মিহি মিহি নোম থাকে যোনবোৰ টুইজাৰ দি অঁতৰাবলৈ অকণ দিগদাৰ হয় থ্ৰেডিং কৰিলে সেইবোৰ আঁতৰি যায় কিন্তু মই যিহেতু থ্ৰেডিং নিজে কৰিব নাজানো আৰু পাৰ্লাৰত মই থ্ৰেডিং নকৰাওঁ চ' মই আইব্ৰাও ৰেজাৰ এডাল লওঁ যাৰ সহায়ত মই পিচ ফাছ বা একদম সৰু সৰু নোমবিলাক চাফা কৰি লওঁ যিসকলে থ্ৰেডিং কৰে তেওঁলোকৰ কাৰণে এইটো ষ্টেপ আননেচেসাৰী কিন্তু যিসকলে থ্ৰেডিং নকৰে তেওঁলোকে ৰেজাৰ ইউজ কৰিব পাৰে খুব সাৱধানেৰে আৰু খুব লাহে লাহে ৰেজাৰ ইউজ কৰোঁতে স্কিনখন অলপমান ওপৰলৈ টানি ল'ব লাগে তেতিয়া স্কিনখন টাইট হৈ যায় আৰু ৰেজাৰডাল মুভ কৰিবলৈ সহজ হয় এতিয়া আইব্ৰাওডাল আঁকাৰ আগে আগে মই এডাল স্পুলি ল'ম আৰু অলপমান হেয়াৰ জেল ল'ম স্পুলিডালৰ একেবাৰে ওপৰৰ অংশখিনিত অলপমান জেল ল'ম আৰু সেইখিনি মই আইব্ৰাওৰ হেয়াৰত এনেকৈ লগাম বা ব্ৰাছ কৰিম এই ষ্টেপটো কৰাৰ পিছত আপোনাৰ আইব্ৰাও হেয়াৰখিনি মোটা আৰু ডাৰ্ক দেখাব এনেকৈ ব্ৰাছ কৰোঁতে আপুনি লাহে লাহে কিন্তু অলপমান প্ৰেছাৰ দি তলৰ পৰা ওপৰলৈ ব্ৰাছ কৰিব একজেক্টলি মই ইয়াত দেখুৱাৰ নিচিনাকৈ আৰু যিহেতু আইব্ৰাওৰ হেয়াৰত এতিয়া জেল লগা হৈ আছে তো আপুনি আইব্ৰাওৰ হেয়াৰখিনি আপোনাৰ মন পচন্দ মতে শ্বেপো দিব পাৰিব জেল লগোৱাৰ আৰু এটা সুবিধা হৈছে যে যোনটো শ্বেপত আপুনি আইব্ৰাওখিনি এতিয়া ৰাখে গোটেই দিনটোৰ কাৰণে মানে যেতিয়ালৈকে আপুনি মুখখন নুধুৱে তেতিয়ালৈকে আইব্ৰাওৰ শ্বেপটো তেনেকৈ মেইনটেইন হৈ থাকিব প্ৰথমে আমি আইব্ৰাওৰ আগফালৰ পৰা পিছফাললৈকে ওপৰ ফাললৈ ব্ৰাছ কৰিলোঁ তাৰপিছত আইব্ৰাওৰ টেইল এৰিয়া মানে পিছফালৰ যোনখিনি অংশ পুলিডালৰ সহায়ত অলপমান শ্বেপ দিবলৈ ট্ৰাই কৰিছোঁ নহবা পিছফালৰ অংশখিনি খুব বেছি স্পাইকি হৈ থাকিলে ভাল নালাগে শ্বেপ দিয়াৰ পিছত যোনখিনি এক্সেছ জেল স্কিনত লাগি আছে সেইখিনি টিশ্যু এখনৰ সহায়ত আঁতৰাই ল'ম হেয়াৰ জেল যিহেতু হেয়াৰৰ কাৰণে বনোৱা হৈছে স্কিনৰ কাৰণে নহয় চ' বহুত সময় স্কিনত লাগি থাকিলে স্কিনখন ইৰিটেট কৰিব পাৰে চ' এক্সেছখিনি মুচি লোৱা ভাল টিশ্যুখন আপুনি আইব্ৰাওৰ হেয়াৰৰ ওপৰতো মুভ কৰিব পাৰে এক্সেছ জেলখিনি আঁতৰাবৰ কাৰণে কিন্তু বৰ বেছি প্ৰেছাৰ নিদিব বা মোহাৰি নিদিব নহবা শ্বেপটো বেয়া হৈ যাব ইয়াৰ পিছত আপুনি 2-3 মিনিটমান সময় দিব জেলখিনি ছেট হ'বলৈ আৰু শুকাবলৈ তাৰ পিছতহে আমি যিকোনো আইব্ৰাও প্ৰডাক্ট এটাৰে আইব্ৰাওখিনি আঁকিব পাৰিম ন'টিছ কৰিব যে মোৰ আইব্ৰাও কেইডাল অলৰেডি আগতকৈ মোটা আৰু ডাৰ্ক দেখাইছে এতিয়া আইব্ৰাও কেইডাল ফিল কৰিবৰ কাৰণে মই পেকৰ ক্ৰীম আইব্ৰাওটো ল'ম এইটো এটা ক্ৰীম চ' আইব্ৰাওত এপ্লাই কৰিবলৈ বৰ ইজি হয় এপ্লাই কৰিবৰ কাৰণে আপোনাক এনেকুৱা ধৰণৰ খুব মিহি এংগুলাৰ ব্ৰাছ এডাল লাগিব আৰু একদম অকণমান প্ৰডাক্ট লাগে ইমানখিনি প্ৰডাক্টেৰে আপোনাৰ 2ডাল ব্ৰাও আঁকা হৈ যাব মই ফাৰ্ষ্ট আইব্ৰাওৰ যোনটো শ্বেপ আছে সেইটো আউটলাইন কৰি ল'ম ব্ৰাও আঁকোতে যদি আপুনি ক্ৰীম প্ৰডাক্ট ব্যৱহাৰ কৰে তেন্তে আপুনি এটা কথা মন কৰিব যে ব্ৰাছেৰে ক্ৰীমখিনি যেতিয়া আপুনি লয় আঁকিবৰ কাৰণে তেতিয়াই খুব কমকৈ ল'ব নহবা এবাৰ যদি ব্ৰাওখিনিত আপোনাৰ ব্ৰাও হেয়াৰত যদি আপোনাৰ ক্ৰীম বেছিকৈ লাগি যায় সেইখিনি আঁতৰাবলৈ অকণমান দিগদাৰ হয় চ' লওঁতে একদম খুব কমাই ক্ৰীম ল'ব আপুনি যদি আইব্ৰাও পেন্সিলো ব্যৱহাৰ কৰে বা আইব্ৰাও পাউডাৰ ব্যৱহাৰ কৰে কিমানখিনি কালাৰ আপুনি ব্ৰাউত ডিপ'জিট কৰিছে তাৰ ওপৰতে আইব্ৰাওডাল নেচাৰেল লগা আৰু আৰ্টিফিচিয়েল লগাটো ডিপেণ্ড কৰে শ্বেপটো ভালকৈ দিয়াৰ পিছত এতিয়া কমাই কমাই প্ৰডাক্ট লৈ গোটেই আইব্ৰাওডাল মই ফিল কৰি ল'ম আইব্ৰাওৰ সন্মুখৰখিনি যেতিয়া মই পামহি তেতিয়াতো আৰু কমাই প্ৰডাক্ট ব্যৱহাৰ কৰিম কাৰণ আইব্ৰাওৰ সন্মুখৰ অংশখিনি আমাৰ এনেও লাইট দেখায় আইব্ৰাওৰ টেইল পাৰ্টটোতকৈ সন্মুখৰ ফালে মই তিনেই অকণমান প্ৰডাক্ট লগালোঁ আৰু খালী ব্ৰাছডালেৰে এতিয়া জাষ্ট ব্ৰাছ কৰি দিছোঁ যাতে প্ৰডাক্টখিনি স্প্ৰেড হৈ যায় একেধৰণে মই সিডাল ব্ৰাও আঁকি ল'ম প্ৰথমতে শ্বেপটো আউটলাইন কৰি ল'ম তাৰপিছত লাহে লাহে কমাই কমাই প্ৰডাক্ট লৈ গোটেই আইব্ৰাওডাল ফিল কৰি দিম
এনেকৈ ব্ৰাশেৰে প্ৰডাক্ট এপ্লাই কৰোঁতেও খুব কম প্ৰেছাৰ দিব কাৰণ জেলেদি আমি আইব্ৰৰ যোনটো শ্বেপ বনাইছিলোঁ শ্বেপটো আমি ৰুইন কৰিব নিবিচাৰোঁ ৰাইট ছাইডৰ ব্ৰাউডাল আঁকোতে মই যিমান স্পীডত আঁকিছিলোঁ সেইটো স্পীডতে মই আপোনালোকক দেখুৱালোঁ যাতে আপুনি গম পায় মই কিমান স্পীডত ব্ৰাউডাল আঁকি ৰেডি হ'ব পাৰোঁ যদিও এই মেথডটোত আইব্ৰাও আঁকোতে কেইটামান বেছিকৈ ষ্টেপ ফ'ল' কৰিব লাগে তথাপিও কম্পেৰেটিভলি এই ষ্টাইলটোত ব্ৰাউডাল দেখিবলৈ বহুত ভাল হয় সদায় জেল লগাই আপুনি ব্ৰাউডাল শ্বেপ নিদিলেও কিছুমান অকেজনত কিছুমান বিগ ইভেণ্টত আপুনি এনেকৈ ব্ৰাউডাল শ্বেপ দিব পাৰে আৰু এটা আপোনালোকক ষ্টেপ দেখুৱাম কিন্তু এই ষ্টেপটো খুব ইম্পৰ্টেণ্ট ব্ৰাউডাল ডিফাইন দেখাবৰ কাৰণে ইয়াতে লৈছোঁ মই এটা কনচিলাৰ আৰু এডাল মিহি চেপেটা এংগুলাৰ ব্ৰাছ ইয়াৰ সহায়ত আইব্ৰাও ছাইড দুটা আউটলাইন কৰাৰ নিচিনাকৈ কৰিছোঁ আৰু এনেকৈ কৰিলে আইব্ৰাও আঁকোতে যদি আপোনাৰ কিবা ভুল হৈছিলে তেতিয়া সেইখিনি কেঞ্চেল আউট হৈ যায় মানে হাইড হৈ যায় আৰু আইব্ৰাওডাল ক্লিন আৰু ইয়াৰ শ্বেপটো শ্বাৰ্প দেখায় যিহেতু কনচিলাৰটো লাইট কালাৰৰ হয় স্কিনতকৈ তো আইব্ৰাৰ ওপৰে তলে এনেকৈ লাইট কালাৰৰ কনচিলাৰ এটা লগালে আইব্ৰাৰ নিজস্ব কালাৰটো ডাৰ্ক দেখায় ব্ৰাছডালত থাকি যোৱা কনচিলাৰখিনি মই আইব্ৰাৰ একেবাৰে সন্মুখৰ ভাগতো অলপকৈ এপ্লাই কৰিছোঁ আইব্ৰাও আঁকোতে মোৰ সন্মুখৰ ভাগটো অলপ বেছি ডাঠ হৈ গৈছিলে চ' সেইটো মই নেচাৰেল দেখাবৰ কাৰণে আৰু অকণমান লাইট কালাৰৰ কৰিবৰ কাৰণে এনেকৈ কনচিলাৰ লগাই ল'লোঁ সেম ৱে সিডাল আইব্ৰাও ক্লিন আৰু ডিফাইন কৰি ল'লোঁ আপুনি যদি থ্ৰেডিং কৰিছিলে বা টুইজাৰ দি আইব্ৰাও উঠাইছিলে তেতিয়া স্কিনখন অকণমান ৰঙা ৰঙা হৈ থাকে তো কনচিলাৰ লগালে সেই ৰেডনেছটো এলিমিনেট কৰিব পাৰি দুডাল আইব্ৰাওৰ মাজৰ চেণ্টাৰ এৰিয়াখিনিও এনেকৈ ৰঙা হৈ থাকে মোৰ চ' সেইখিনি এৰিয়াটো মই কনচিলাৰ লগাই লৈছোঁ কনচিলাৰ লগোৱাৰ পিছত এবাৰ ভালকৈ পাউডাৰ দি ছেট কৰাটো খুব দৰকাৰ নহ'লে সেই জেগাখিনি সেমেকা হৈ থাকে আৰু আইব্ৰাও পাউডাৰ বা যি প্ৰডাক্ট দি আপুনি নলগায় ট্ৰান্সফাৰ হ'ব পাৰে বা ফেড আউট হ'ব পাৰে চ' পাউডাৰ দি ছেট কৰি জেগাখিনি মেট কৰি ল'লে বেছি ভাল হ'ব ইয়াতে মই চুগাৰৰ ট্ৰান্সলুচেণ্ট পাউডাৰ এটা লগাইছোঁ কিন্তু আপুনি যিকোনো কম্পেক্ট পাউডাৰো লগাব পাৰে নাও ডেটছ ইট এইখিনি ষ্টেপ ফ'ল' কৰিলে আপুনি ডাঠ কিন্তু নেচাৰেল দেখাকৈ আইব্ৰাও আঁকিব পাৰিব যিসকলৰ আইব্ৰাও মিহি বা পাতল হয় তেওঁলোকৰ কাৰণে এইটো খুব ভাল মেথড হ'ব ফুল আৰু ডাঠ দেখাকৈ আইব্ৰাও আঁকাৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব নেক্সট ভিডিঅ'টোত আকৌ লগ পাম আজিলৈ বাই